তুমি এবাৰো মানে ভাবিলা আমাৰ ল'ৰাটোৰ ফিউচাৰ কি হ'ব? তুমি জানিও নজনা ভয় নুজুৰিবা। মানে তুমি মোৰ কথা ভাবা নাই ঠিকে আছে, কিন্তু তুমি ল'ৰাটোৰ কথাটো ভাবিব লাগিছিল। তাৰ ফিউচাৰৰ কথাটো ভাবিব লাগিছিল। তাৰ ফিউচাৰ কি হ'ব, তাৰ লাইফত আমাৰ কিমান প্ৰয়োজন তুমি গম পোৱা নাই? এবাৰতো ভাবি চাব লাগিছিল। গতিকে এতিয়াও টাইম আছে তোমাৰ হাতত। তুমি এইবিলাক বাদ দিয়া, তুমি এইবিলাক অবৈধ প্ৰেম বাদ দিয়া। আজিৰ পৰা কথা দিয়া মোক, তুমি এইবিলাক প্ৰেম নকৰোঁ বুলি। কোনে কৈছে এইবোৰ চব মিছা কথা। হেল্ল' বেবী, আমাৰ বেছি দিন নাই আমি দুয়ো এক হ'বৰ কাৰণে। আমাৰ প্লেনিংটো ছাকচেছ হ'বৰ কাৰণে গৈ আছে এতিয়া। মই বেটাক লৈ বহুত জল্দি তোমাৰ ওচৰলৈ গৈ আছোঁ। বেটা মানে তুমি কোন বেটাৰ কথা কৈ আছা? মই বুজা নাই। বেটা মানে আমাৰ বাচ্চাটো আকৌ। তুমি কি ভাবিছা বেলেগে জন্ম দিয়া ল'ৰা এটাক মই বাপেক বুলি পৰিচয় দিম? গতিকে মই এইবিলাক যাব ৰাখিব নোৱাৰো। লাষ্ট কৈ দিলো তোমাক। হা কি কৈছা তুমি? তুমি মোক কথা দিছিলা এজন নহয় তিনিজন বাচ্চা হ'লেও তুমি মোক লগত ৰাখিবা। এতিয়া কি হ'ল? মই নাজানো। মই তোমাক ভাল পাওঁ, তোমাকে ৰাখিম। এইবিলাক যাব ৰাখিব নোৱাৰো মই। নোৱাৰো? অ' আচ্ছা, বুজিছোঁ দিয়া। তোমাৰ যে এতিয়া বেলেগৰ লগত ৰিলেশ্যন চলি আছে সেইকাৰণে এইবোৰ বাহানা কৰিছা ন? তোমাক যে কিমান যে পইচা দিলোঁ হাজবেণ্ডৰ পৰা মই লুকাই সেইবোৰ তোমাক ভাল পাইছিলোঁ কাৰণেতো মই দিছিলোঁ। তোমাৰ কথা মই আগতে বহুত শুনিছোঁ। মোৰ নিচিনাকৈ তুমি বহুতৰ লগত কৰিছা, আজি মই নিজে বুজি পালোঁ। এতিয়া মই নিজে ভুক্তভোগী তোমাৰ চক্ৰান্তত পৰি। চবটো গম পালাই, এতিয়া মোক বাদ দিয়া। হ'ব। ভুলটো মোৰে ন? মই ভগৱান ৰূপী হাজবেণ্ডক মই যে তোমাৰ কাৰণে ধোকা দি আছোঁ, আজি মই নিজে পস্তাইছোঁ। হে ভগৱান, কি ভুল কৰিলোঁ মই তোমাৰ লগত পৰি। ননচেন্স তিৰোতা, আজিৰ পৰা মোক কণ্টেক্ট কৰিব চেষ্টা নকৰিবা। হেল্ল'? তেওঁ মোক বচাবলৈ কিমান চেষ্টা কৰিছিল, কিন্তু তেওঁৰ মনৰ কথা মই এবাৰো বুজি নাপালোঁ। মোক ইমান মৰম কৰা মানুহজনক মই কি দিলোঁ? কেৱল প্ৰতাৰণা। নাই, মই তেওঁৰ ওচৰত ক্ষমা খুজিবই লাগিব। তেওঁ মোক মাৰে, শাস্তি দে, যি কৰিলেই কৰিব, ক্ষমা খুজিবই লাগিব। তুমি মোক ক্ষমা কৰিব নোৱাৰিবানে? মই তোমাৰ লগত বহুত ভুল কৰি আছোঁ। অকণমান সুখৰ বাবে মই ঠগি আছিলোঁ। ইমান মৰম কৰা হাজবেণ্ডজনক মই ইমান দিনে বুজি পোৱা নাছিলোঁ। আচলতে নিজৰ হাজবেণ্ডজনৰ বাহিৰে প্ৰতিজন ব্যক্তিয়ে স্বাৰ্থপৰ। এতিয়া অনুভৱ কৰিছোঁ মই আজিকালি চব স্বাৰ্থপৰ। মোক মাফ কৰি দিয়া তুমি। তুমি যি ভুল কৰিলা তাৰ বাবে ক্ষমা কৰা ইমান সহজ নহয়। কিন্তু আজি কেৱল মোৰ ল'ৰাটোৰ ভৱিষ্যতৰ কথা ভাবি মই নিজৰ হিয়াখন শিল কৰি হ'লেও তোমাক এইবাৰ